প্ৰতিদিনে অন্ধ্ৰপ্ৰদেশৰ পৰা এনে 150 ট্ৰাক কণী অসমলৈ আহে। আমি পৰ্যবেক্ষণ কৰিব খুজিছোঁ আজি যে ৰাজ্যত কণীৰ চাহিদা অনুযায়ী আমি উৎপাদন কিমান কৰিছোঁ। আমি কাকপথাৰত আহি উপস্থিত হৈছোঁ আৰু কাকপথাৰৰ পৰা আপোনালোকলৈ সেই বাৰ্তাটো দিব খুজিছোঁ যিটো বাৰ্তা ইতিমধ্যে বিলাব খোজা হৈছে। প্ৰখেনজিৎ মৰাণ এজন উদ্যোগী ব্যক্তি আৰু তেওঁ কাকপথাৰত এনেধৰণে কণী উৎপাদন হাঁহ কুকুৰা পালনৰ জৰিয়তে নিজে স্বাৱলম্বী হোৱাৰ লগতে আন বহু শ শ লোকক স্বাৱলম্বিতাৰ পথ দেখুৱাইছে। আজি পৰ্যবেক্ষণত আমি থলুৱাজন থলুৱা মন এই শিতানত কেতবোৰ বিষয় আপোনালোকৰ জ্ঞাতাৰ্থে লৈ আহিব খুজিছোঁ। আমি কাকপথাৰৰ পৰা সেই বাৰ্তাটো আপোনালোকক দিব খুজিছোঁ। যিহেতু আমি কথাতে কওঁ যে মন কৰিলেই চন বা য'তেই ইচ্ছা ত'তেই বাট, এগৰাকী ব্যক্তিৰ প্ৰচেষ্টাত কাকপথাৰত এই উদ্যোগে এটা নতুন প্ৰাণ পাইছে আৰু সেয়া আপোনালোকক দেখুৱাব খুজিছোঁ। ইয়াত আপোনালোকে জানি সুখী হ'ব নিতৌ 16,000 কণী উৎপাদন হয় আৰু অসমত চাহিদা হৈছে প্ৰতিদিনে 3,40,000 কণী। এটা আনুমানিক বুলি ধৰিলেও এই পৰিসংখ্যাই সত্য। আমি আহিব খুজিছোঁ প্ৰখেনজিৎ মৰাণৰ কাষলৈ। দীৰ্ঘদিন ধৰি আপুনি আজিৰ তাৰিখত যদি কওঁ যে 2000 চনমানৰ পৰা আপুনি এই ব্যৱসায়ত নামিছে, কণী উৎপাদন আমাৰ কাৰণে এটা চিন্তনীয় বিষয় আছিল। এতিয়াও আমি বোধ কৰোঁ আমাৰ যি চাহিদা ৰাজ্যখনত প্ৰতিদিনে কণীৰ যিটো চাহিদা তাৰ 15% মানহে উৎপাদন কৰিবলৈ সক্ষম হৈছোঁ। এতিয়াও অন্ধৰ কাৰণে এখন বৃহৎ বজাৰ হ'ল অসম। গতিকে কেনেধৰণে চিন্তা পৰিকল্পনা আপোনালোকৰ আছিল বা আছে আৰু কেনেধৰণে আগবাঢ়িব? নমস্কাৰ। প্ৰথমে মই News18 অসম নৰ্থ ইষ্টক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকে আহি আমাক উৎসাহিত কৰিবৰ কাৰণে এনে এটা সুযোগ, এনে এটা পিছপৰা অঞ্চলত আহি আমাক প্ৰেৰণা যোগোৱাৰ বাবে। বিশেষকৈ কণী উৎপাদনটো আমি প্ৰায় বহু আগৰ পৰা 2000 চনৰ পৰা আমি জড়িত হৈ আছিলোঁ পল্ট্ৰিৰ, বিশেষকৈ ব্ৰইলাৰ ব্যৱসায়টোত। ব্ৰইলাৰ ব্যৱসায়টোত বহু কষ্ট কৰি কৰি ব্ৰইলাৰ ব্যৱসায় এটা অৱস্থালৈ উন্নত কৰা হ'ল। অসমীয়া থলুৱা মানুহে ব্ৰইলাৰ ব্যৱসায়টো এটা সুন্দৰ অৱস্থালৈ লৈ আহিছিল। লৈ অহাৰ পিছত অসমৰে কিছুমান বদনে আজি সেই ব্ৰইলাৰ উদ্যোগটোত, আমি অতি কষ্টৰে গঢ়ি তোলা উদ্যোগটোক আজি আমি নিজেই চলিব নোৱাৰা এটা অৱস্থাত আহি উপনীত হ'লোহি। আৰু শেষত বহু চিন্তা চৰ্চা কৰি আমি, বিশেষকৈ মোৰ ব্যক্তিগত উদ্যোগত লেয়াৰ ফাৰ্মত মই মন মেলিলোঁ। লেয়াৰ ফাৰ্মত মই কেৱল মোৰ ব্যক্তিগত ফাৰ্মেই নহয় আৰু ভালেসকল ব্যক্তিক এই লেয়াৰ উদ্যোগটোৰ লগত জড়িত কৰিবৰ কাৰণে তেওঁলোকৰ যিখিনি ছাপোৰ্ট দৰকাৰ, তেওঁলোকক যিখিনি পৰামৰ্শ দৰকাৰ, এইখিনি মই আগবঢ়াই মেলি আজিৰ তাৰিখত অসমত এটা ভাল পৰিৱেশ গঢ় লৈ উঠিছে। অসমত প্ৰায় 30খনৰো অধিক লেয়াৰ ফাৰ্ম হ'বলৈ গৈ আছে আৰু বৰ্তমান আমাৰ উৎপাদন আছে, অসমৰ যিমান চাহিদা আছে চাহিদা অনুসৰি প্ৰায় 15% আমাৰ অসমৰ থলুৱা পালকসকলৰ উৎপাদন। গতিকে আমি সকলোৱে মিলি বিভিন্ন জেগাত আলোচনা বিলোচনা কৰি এই উদ্যোগটোৰ লগত জড়িত আন বেলেগ বেলেগ ব্যক্তিসকলৰ লগত আলোচনা বিলোচনা কৰি তাৰপিছত ব্ৰইলাৰ ব্যৱসায়ত যিসকলৰ আজি চলিব নোৱাৰা এটা অৱস্থাত পৰিণত হৈছে তেওঁলোকৰ লগত আলোচনা বিলোচনা কৰি আমি, মই নিজেই সদৌ অসম কণী উৎপাদন সন্থাৰ সভাপতি হিচাপে যিদিনাৰ পৰা দায়িত্ব ল'লোঁ, যিদিনাৰ পৰা আমাৰ সমিতিখনে কাৰ্যকৰী কাম কৰিবলৈ আগবাঢ়ি আহিল, সেইদিনাৰ পৰা আমি যিমান পাৰোঁ সংগঠিত কৰিবলৈ চেষ্টা কৰিছোঁ আৰু চেষ্টা কৰি কৰি আহি আজিৰ তাৰিখত প্ৰায় 30খনৰ অধিক ব্ৰইলাৰ ফাৰ্ম হ'বলৈ আগবাঢ়ি আহিছে। আৰু শুভৰ কথা, এটা শুভ লক্ষণ যে কি, অসমত থলুৱা যিসকল পালক আছে এই পালকসকলক বেংক ব্যৱস্থাটোৱে যথেষ্ট পৰিমাণে উৎসাহ যোগাই আহিছে। মই বিশেষকৈ SBI কথা ক'ব খুজিছোঁ। SBI আজিৰ তাৰিখত লেয়াৰ উদ্যোগৰ ক্ষেত্ৰত, লেয়াৰ ফাৰ্মৰ ক্ষেত্ৰত তেওঁলোকৰ বহুত ভাল চিন্তা। তেওঁলোকে আজি তেওঁলোকে কয় যে কি, ভাল ফাৰ্মাৰ আমাক দৰকাৰ আছে। সেই হিচাপত তেওঁলোকৰ লগত আলাপ আলোচনাৰ জৰিয়তে, তেওঁলোকৰ সহযোগেৰে অসম চৰকাৰৰ তেওঁ বহুত সদস্যা আছে, বিভাগীয় মন্ত্ৰীক তেওঁক আমি ধন্যবাদ দিবই লাগিব, অসমৰ মুখ্যমন্ত্ৰীক ধন্যবাদ দিবই লাগিব। তেওঁলোকেও আনকি এই উদ্যোগটোৰ ক্ষেত্ৰত মোক ব্যক্তিগতভাৱে হ'লেও তেওঁলোকে উৎসাহ যোগাই আহিছে আৰু সহযোগ কৰি আহিছে। গতিকে আজিৰ তাৰিখত 15% উৎপাদনটোৱে মই ভাবোঁ অহা 2 বছৰৰ ভিতৰত 80% উৎপাদনলৈ লৈ যাব আৰু এই উদ্যোগটোৰ লগত, অন্ততঃ এই উদ্যোগটোৰ জৰিয়তে অসমত বহু নিবনুৱা সংস্থাপিত হ'বলৈ সুবিধা লাভ কৰিব। যদিহে বদন সোমাই নষ্ট নকৰে, যদিহে ডাঙৰ কথা কৈছে, আমি সচৰাচৰ
আহক অকণমান আমি কথা পাতোঁ যে সচৰাচৰ যিটো কথা আমি আজি ইয়াত শুনিবলৈ পাইছোঁ যে ব্ৰইলাৰ মাংসৰ বজাৰখনত যিধৰণে এতিয়া এটা ব্যৱস্থা চলিছে, সহজ সৰল ভাষাত চিণ্ডিকেট এটা ব্যৱস্থাপনা, আৰু এই চিণ্ডিকেট ব্যৱস্থাপনাৰ অধীনলৈ অহাৰ পিছত বিগত 6 বছৰে ব্ৰইলাৰ মাংসৰ যিখন বজাৰ সেইখনৰ অৱস্থা তথৈবচ হৈ পৰিছে, লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছে বহু কুকুৰা পালক। আৰু তেনে সময়ত এতিয়া কণী উৎপাদন এক বিকল্প হিচাপে চিন্তা কৰা হৈছে, আৰু 15% যি আমি আমাৰ অসমৰ যি চাহিদা তাৰ 15% উৎপাদন আমি কৰিবলৈ সক্ষম হৈছোঁ। গতিকে ইয়াত আমি যিহেতু মন কৰিছোঁ এইখন ফাৰ্মত, বিশেষকৈ এইখন ফাৰ্মতে আজিৰ তাৰিখত 16,000 কণী নিতৌ উৎপাদন হয়, আৰু ইয়াৰ যি পোৱালিৰ পৰা আদি কৰি সকলোখিনি ব্যৱস্থা ইয়াত আপোনালোকে ৰাখিছে, আৰু এটা স্বয়ংক্ৰিয় ব্যৱস্থাপনা হ'ব বুলি আপুনি জনাইছে, এটা অট'মেটিক ব্যৱস্থা এটা হ'ব, গতিকে আৰু কিমান সময় প্ৰয়োজন হ'ব? নাই, মই প্ৰথমতে আৰু এটা বিষয় কওঁ যে কি ব্ৰইলাৰত সঁচাকৈ আজি তাৰিখত এটা বৃহৎ চিণ্ডিকেট হৈ আছে, চিণ্ডিকেট কৰি আছে অসমত বাহিৰৰ পৰা অহা কেইটামান কোম্পানীয়ে। মই বিশেষকৈ উল্লেখ কৰিব বিচাৰোঁ প্ৰিমিয়াম দৰে কোম্পানী, চগুনা দৰে কোম্পানী, সোণা দৰে কোম্পানী, এই এনেধৰণৰ কোম্পানী কিছুমান আহি আজি অসমত তেওঁলোকে চিণ্ডিকেট কৰি আছে। আজি যি ইচ্ছা তেওঁলোকৰ ব্ৰইলাৰ দাম আজি বোলে থলুৱা পালকসকলৰ যদিহে আজি গৈ কিনি হাতত কুকুৰা থাকে তেওঁলোকে গৈ 50 টকা দাম কৰিব, আজি 40 টকা দাম কৰিব, আৰু যেতিয়া থলুৱা পালকসকলৰ হাতত কুকুৰা নাথাকিব তেওঁলোকে গৈ 120 টকাত বিক্ৰী কৰিব, 130 টকাত বিক্ৰী কৰিব। গতিকে মই আজি এই সুযোগতে ক'ব খোজোঁ যে কি যে অসম চৰকাৰে বা অসমৰ বিভিন্ন দল সংগঠনবিলাকে অন্ততঃ এই চিণ্ডিকেটৰ ওপৰত তেওঁলোকে চকু দিয়া দৰকাৰ, এই চিণ্ডিকেটক তেওঁলোকে নিয়ন্ত্ৰণ কৰা দৰকাৰ। কেইজনমান ব্যক্তিয়ে, অসমৰ কেইজনমান কেৱল বদনে লগ লাগি আজি অসমৰ সমগ্ৰ অসমীয়া মানুহখিনিয়ে চলি থকা এটা ব্যৱসায়ক তেওঁলোকে আজি নাকি লগাবলৈ গৈ আছে এই কোম্পানীবিলাকক লৈ, আৰু এই যিসকলে চিণ্ডিকেট কৰি আছে, চিণ্ডিকেট কৰি থকা ব্যক্তিসকলক লৈ আজি সমগ্ৰ অসমৰ দল সংগঠন নীৰৱ হৈ আছে। তেওঁলোকে কৰে কি, দৰাচলতে কৰে কি, আপুনি কৈছে যে আপোনালোকৰ যি ব্ৰইলাৰ উৎপাদন ইয়াৰ পূৰ্বে আছিল আপোনালোকৰো ইয়াত একনাকত্ববাদ চলিছিল নেকি, যাৰ সুযোগ তেওঁলোকে ল'বলৈ সক্ষম হ'ল, এনেধৰণৰ কিবা কথা হৈছিল নেকি? চাওক, আমাৰ অসমত সৰু সৰু ফাৰ্ম আছিল, আৰু সৰু সৰু ফাৰ্মাৰবিলাকে তেওঁলোকে আজি 500 কুকুৰা পুহি এটা সময়ত তেওঁলোকৰ ঘৰখন ভালকৈ পোহপাল দি আছিল, আৰু সেই পোহপাল দি থকা অৱস্থাত এতিয়া অৱস্থাত কি হৈ আছে, তেওঁলোকৰ বৃহৎ পুঁজিয়ে কি কৰি আছে, আজি উৎপাদন ব্যয় 1 কেজি ব্ৰইলাৰ উৎপাদন ব্যয় আজিৰ তাৰিখত আহি আছে আমাৰ এই তিনিচুকীয়া জিলাত 90 টকাৰ ওপৰত, আৰু গুৱাহাটীত হ'বলৈ হ'লে 88-87ৰ ভিতৰত, আৰু তেওঁলোকে আজিৰ তাৰিখতো মাংস বিক্ৰী কৰি আছে 85ত, আজিৰ তাৰিখতো মাংস বিক্ৰী আছে 80 টকাত, আজি ঠিক 15-20 দিনৰ আগত তেওঁলোকে মাংস 100 টকাত বিক্ৰী কৰিলে ব্ৰইলাৰ মাংস। গতিকে আজি আমি তেওঁলোকে ইমান ডাঙৰ লছ কৰিব পাৰে, তেওঁলোকৰ হাতত ইমান ক'ৰ পৰা পুঁজি আহে, এই বিষয়টোতো মই কওঁ যে কি অসম চৰকাৰৰ চকু দিয়া দৰকাৰ, তেওঁলোকৰ ইমান বুজি পাইছোঁ ক্ষতি হয়, যিটো বুজি পাইছোঁ তাৰমানে পুঁজিপতি যিসমূহ গোষ্ঠীয়ে অসমৰ বজাৰখন দখলৰ কাৰণে চেষ্টা চলাইছে, ইয়াৰ যিসকল থলুৱা কুকুৰা পালক, হাঁহ পালক আছে, ব্ৰইলাৰ যিসকলে পালন কৰি তেওঁলোকে চলি আছিল, এতিয়া কথা এনেধৰণৰ হৈছেগৈ যে এইসকলক ভাতে মৰাৰ এটা ষড়যন্ত্ৰত লিপ্ত হৈছে এই বৃহৎ পুঁজিপতি গোষ্ঠীসমূহ, যাৰ পৰিপ্ৰেক্ষিতত আজি তেখেতে যথেষ্ট উষ্মাৰে প্ৰকাশ কৰিবলগীয়া হৈছে যে ব্ৰইলাৰ বজাৰখনৰ অৱস্থা সাংঘাতিক বেয়া। গতিকে যিসকলে আজি ব্ৰইলাৰ তেওঁলোকে পোহে, যিসকলে বজাৰত বিক্ৰীৰ কাৰণে যায়, তেওঁলোকে এই ক্ষেত্ৰত প্ৰত্যাহ্বানৰ সন্মুখীন হয় বৃহৎ পুঁজিপতি গোষ্ঠীৰ দ্বাৰা, তেওঁলোকৰ ওপৰতে নিৰ্ভৰ কৰে দাম কিমান কৰিব, যেতিয়া তেওঁলোকে নিৰ্ধাৰিত এটা মূল্যত বিক্ৰী কৰি থাকে তেতিয়া তেওঁলোকে দাম কমাই দিয়ে, যেতিয়া তেওঁলোকৰ হাতত থাকে কুকুৰা ইত্যাদি থাকে সেই সময়ত তেওঁলোকে দাম কমাই দিয়ে, আৰু যেতিয়াই তেওঁলোকৰ হাতত অভাৱ হয় তেতিয়া দাম বৃদ্ধি কৰে এই পুঁজিপতি গোষ্ঠীসমূহে। গতিকে অসমখনত কি হৈ আছে সেয়া যদি আপুনি এনেধৰণৰ ব্যক্তিসকলৰ কাষ নাচাপে, এওঁলোকৰ সৈতে যদি আলোচনা নকৰে, বহু কথাৰ উমান নাপাব। বজাৰত দাম কিয় বাঢ়িছে তাক লৈ আমি প্ৰশ্ন কৰোঁ, কিন্তু এই মুহূৰ্তত এই কথাখিনি যথেষ্ট গুৰুত্বপূৰ্ণ বুলিয়ে বিবেচিত হৈছে। আমি ইয়াত এওঁলোকক দেখিছোঁ অতি সুন্দৰ এটা ব্যৱস্থাপনা ইয়াত কৰিছে, ইয়াৰ যিসকল শ্ৰমিক ইয়াত তেওঁলোকে কাম কৰি আছে, আৰু দানাৰ প্ৰসংগটো আমি উল্লেখ কৰিব লাগিব যে দানা তেওঁলোকে যিহেতু ইয়াত প্ৰস্তুত আপোনালোকে নিজে কৰে, আপোনালোকে দানা নিজে প্ৰস্তুত কৰে, মই অকণমান যদি সম্ভৱ হয় ইয়াত যিহেতু এতিয়া আপোনালোকে মন কৰিছে দানা দি আছে নহয়, দানা দি আছোঁ হয়, দানা আপোনালোকৰ নিজৰ দানা হয় হয়। আপোনালোক কিমান আছে ইয়াত শ্ৰমিক? আমি 5 জন আছোঁ, 5 জনমান কৰ্মচাৰী। ঠিক আছে, আপোনালোকৰ লগত কথা পাতিম, এইখিনি কৰি লওক আপোনালোকে, আমি দেখুৱাই আছোঁ আপোনালোকক ইয়াত। আৰু ইয়াত কণী যিহেতু এটা গুণগত দিশটোৰ কথা আহিব,
বহুতে আজিকালি আমি মন কৰিছোঁ ডাঙৰ ডাঙৰ বিপণীসমূহত যিসকলে আচলতে কণী খায় বা নিতৌ আহাৰত তেওঁলোকক কণী লাগে, ডায়েটত কণী লাগে, সেইসকল লোকে নিশ্চয় ইয়াৰ গুণগত মানৰ কথা বিচাৰ কৰিহে কণী ক্ৰয় কৰে, আমি তেনেকৈ ভাবোঁ। কিন্তু কথাটো সেইটো নহয়, বহুলোকে এই গুণগত দিশটো নাচায় আৰু নোচোৱাকৈ তেওঁলোকে ডাঙৰ ডাঙৰ শ্বপিং মলত যেতিয়া সোমায় পেকেজিঙৰ ওপৰত নিৰ্ভৰ কৰি তাৰ দাম 10 টকা পৰ্যন্ত দিয়ে। এই কথাখিনিও কিন্তু আমি দেখিছোঁ, প্ৰত্যক্ষ কৰিছোঁ। গুণগত মানৰ কথা যদি আমি কওঁ, বাহিৰৰ পৰা অহা কণী, অন্ধ্ৰৰ পৰা অহা কণী আৰু আমাৰ ইয়াত উৎপাদন হোৱা, আপোনালোকে উৎপাদন কৰা কণীৰ গুণগত মান বা ইয়াৰ প্ৰটিন ভেলু কেনেকুৱা ধৰণৰ? চাওক, গুণগত মান মানে অন্ধৰ পৰা বা বাহিৰৰ পৰা অহা কণীকেইটাক আমি গেলা কণী বুলি কওঁ। মই যিদিনাৰ পৰা কণী উৎপাদন কৰিলোঁ সেইদিনাৰ পৰাই মই কওঁ যে কি, মই সোৱাদটো যেতিয়া পালোঁ মই নিজে কওঁ, অনুভৱ কৰোঁ যে এইটো বাহিৰৰ পৰা অহা কণীকেইটা গেলা কণীৰ কাৰণতে, অন্ধৰ পৰা ইয়ালৈ এক ট্ৰাক কণী পাবৰ কাৰণে একেবাৰে কম বুলি ক'লে 1 সপ্তাহ লাগে। আৰু তেওঁলোকে পেকেজিং কৰাৰ পৰা লোডিং কৰাৰ পৰা গোটেইখিনি যদি ধৰা যায় 10 দিন লাগে। 10 দিনত ডিপুৰ সোমোৱাব, ডিপুৰ পৰা আকৌ খুচুৰা পইণ্টবিলাকলৈ যাওঁতে নাই বুলি ক'লে 12-15 দিন লাগে। 12-15 দিনৰ পিছত সেইখিনি কণী আৰু খোৱাৰ উপযোগী হৈ নাথাকে। গতিকে আমাৰ ইয়াত কি হৈছে, যদিহে আমি গৈ ব্ৰাউন এগটো খাওঁ, ব্ৰাউন এগৰ ক্ষেত্ৰত কি হৈছে, প্ৰতি 100 গ্ৰামত আমি 14 গ্ৰাম প্ৰটিন পাই আছোঁ। আমি যদি প্ৰটিন চৰ্চৰ কাৰণে কণীটো খাবলৈ যাওঁ, তদুপৰি আন এটা কথা ক'ব খুজিছোঁ যে কি, কণীৰ চাইজ আমাৰ বিশেষকৈ গ্ৰাহকসকলৰ চেতনা নাথাকে যে কণীৰ ওজন কিমান থাকে। আচলতে এটা কণী টেবুল এগৰ ওজন কমেও হ'ব লাগে 50 গ্ৰামৰ ওপৰত, কিন্তু আমি ইয়াত হয় আজি তাৰিখত এই কণীটোৰ ওজন আজি তাৰিখত একেবাৰে কম বুলি ক'লেও হ'ব 60 গ্ৰাম। গতিকে আমি ৰাইজক দি আছোঁ 60 গ্ৰামৰ কণী। গতিকে এফালে অন্ধৰ বাহিৰৰ পৰা আহি আছে পাৰ কাৰ্টুনত 12 কেজি 12.5 কেজি কণী, আমি দি আছোঁ পাৰ কাৰ্টুনত 14 কেজিৰ ওপৰৰ কণী। গতিকে 12 কেজি 12.5 কেজি কণীটো অসমৰ মানুহে ভাল কণী বুলি খায়, ইফালে সেইটো গৈ 10-15 দিনৰ, কিন্তু আমাৰ কি হৈছে, আজি কণীটো আজি ওলাই যায়, আজিৰ যিমান উৎপাদন হ'ল এই কণীটো আজি ভিতৰত ওলাই গুচি গ'ল, অহাকালিৰ পৰা তেওঁলোক ফাৰ্মাৰে সাধাৰণ গ্ৰাহকে খাবলৈ পালে। গতিকে আজি উৎপাদন হোৱা কণীটো যদি অহাকালি খাবলৈ পালে তাৰ সোৱাদটো কি হয়, মই এটা আহ্বান জনাওঁ, আপোনালোকে এটা কণী খাই চাওক, আপোনালোকে এটা আমাৰ থলুৱা পালকসকলৰ কণী খাই চাওক। আপোনাৰ বজাৰখন ক'ত, এতিয়া কিমান দূৰ সামৰি লৈছে? আমাৰ বজাৰখনে বিশেষকৈ যথেষ্ট হোৱা নাই, আমি যিকেইটা জেগাত দি আছোঁ তাতেই যোৱাব পৰা নাই। আমাৰ উৎপাদন এতিয়া যিমান তাতকৈ তেওঁলোক চাহিদা বহুত বেছি। ইয়াৰ পৰা কলৈ কলৈ যায়? মই গুৱাহাটী পৰ্যায়ৰ মাজত বিক্ৰী কৰি দি আছিলোঁ, গুৱাহাটী পৰ্যায়ত বৰ্তমান মই দিবই পৰা নাই, আমাৰ স্থানীয় জেগাতে ডিমাণ্ড ইমান বেছি। এতিয়া আপোনালোকৰ এই যে কণী ইয়াত আপোনালোকে উৎপাদন কৰিছে, এটা কণীত উৎপাদন ব্যয় কিমানমান হয়? একচুৱেলি ব্ৰাউন এগৰ উৎপাদন ব্যয় আজি তাৰিখত প্ৰায় 4.20 টকা আহি আছে, আৰু হোৱাইট এগৰ ক্ষেত্ৰত উৎপাদন ব্যয়টো প্ৰায় ইয়াৰ পৰা 4 টকালৈ অলপ কম পৰিব, 20 পইচামান 3.80 টকা খৰচা আজি তাৰিখত হোৱাইট এগত খৰচা পৰি আছে। গতিকে আৰু এটা বিষয় মই ক'ব খুজিছোঁ যে বিক্ৰী হয় বিক্ৰীটো অতি ভাল ডিমাণ্ড, আজি তাৰিখত আমি 1150 টকা পাৰ কাৰ্টুন বিক্ৰী কৰি আছোঁ বগা কণীৰ, আৰু ৰঙা কণী বিক্ৰী কৰি আছোঁ প্ৰায় 1350 টকা। গতিকে বিক্ৰী ক্ষেত্ৰত অতি ভাল ডিমাণ্ড, অতি ভাল। দুলীয়াজান বজাৰখন বিশেষকৈ এতিয়া দুলীয়াজান ডিব্ৰুগড় এইবিলাক জেগাত খুব ডিমাণ্ড আছে, তেওঁলোকে মোক কয় 1000 কাৰ্টুন কণী দিয়ক আপোনালোকে, কিন্তু আমি দিবই নোৱাৰোঁ, আমাৰ হাতত আমি স্থানীয় বজাৰবিলাক চলাব লাগে, তিনিচুকীয়া চলাব লাগে, ডুমডুমা চলাব লাগে, অৰুণাচল বজাৰখন আমাৰ সন্মুখত পৰি আছে। তেওঁলোকে যিসকলে ভাল সচেতন গ্ৰাহক আছে তেওঁলোকে কয় যে সেই কাকোপথাৰ কণীটো দিয়কচোন, আমাক নিজে মোৰলৈ বহুতে ফোন কৰে যে কি কাকোপথাৰ কণীটো কিয় আপুনি পঠিওৱা নাই, আপুনি কণীটো পঠাবচোন, গ্ৰাহকে ফোন কৰে। গতিকে মোৰ ভাল লাগে, আৰু স্থানীয় আমি কৰিব পৰা বহুত আছে, আমি বহুত ভালকৈ কৰিব পৰা অৱস্থাত আছোঁ। আৰু মই ভাবোঁ যে কি, এতিয়া যিসকলে বৰ্তমান অসমৰ থলুৱা ব্যক্তিসকলে এই উদ্যোগটোৰ লগত আহি পৰিছে, তেওঁলোকে বেংক পৰ্যায়ত ভালেকেইটা প্ৰপ'জেল পৰি আছে আৰু ভালেকেইটা জেগাত কনষ্ট্ৰাকশ্যন চলি আছে, আৰু ভালেকেইখন অকল এইখন ফাৰ্ম নহয়, এনেধৰণৰ আৰু প্ৰায় এতিয়া চলি থকা আমাৰ কণী উৎপাদন হৈ থকা ফাৰ্ম 5খন কমেও আছে, চলি থকা সন্মুখত বনাই থকা ফাৰ্ম আৰু এনেকুৱা ধৰণৰ 30খন ফাৰ্ম এতিয়া সন্মুখত আমাৰ সন্মুখত আহি আছে। গতিকে 30খন ফাৰ্মৰ পৰা আমি ভাবোঁ যে কি, বেছি নহ'লেও অন্তত আমি 50% আমাৰ থলুৱাভাৱে উৎপাদিত কণী আমি ৰাইজক খুৱাব পাৰিম, হয়, আৰু 2 বছৰৰ ভিতৰত মই ভাবোঁ 80% কণী আমি ইয়াত এটা ভাল খবৰ, এটা ইতিবাচক বাৰ্তা যে আপোনালোকক দিব খুজিছোঁ যে অতি কমেও 50% কণীৰ বজাৰ দখল কৰিবলৈ সক্ষম হ'ব থলুৱা কণী উৎপাদকসকলে। ইয়াৰ যিটো পৰিৱেশ আপোনালোকক আমি দেখুৱাইছোঁ, ইয়াত 16,000 কণী কাকপথাৰত নিতৌ উৎপাদন হয়, এনে 30খন ফাৰ্ম তেওঁলোকে কণী উৎপাদন কৰিবৰ কাৰণে সাজু হৈছে বিভিন্ন ধৰণে, তাৰ লগতে যিসকল নিবনুৱা তেওঁলোকেও গম পাইছে এই ব্যৱসায়ত কেনেধৰণৰ লাভ হ'ব পাৰে, কিদৰে লাভ অৰ্জন কৰিব পাৰি, কাৰণ বজাৰখন বৃহৎ এক বজাৰ, এই বজাৰ তেওঁলোকে দখল কৰিবলৈ বদ্ধপৰিকৰ। অন্ধ্ৰৰ পৰা অহা কণী বন্ধ হ'ব লাগিব, এই কথাও ঠিক, কাৰণ
থলুৱাভাৱে আমি মাছ কণী এইসমূহ উৎপাদন কৰাৰ যি পৰিৱেশ আমি পাইছোঁ এইখন অসম ভূমিত আৰু বজাৰো বৃহৎ স্তৰত আমি দেখিবলৈ পাইছোঁ বিভিন্ন প্ৰান্তত। গতিকে এই সকলো দিশ আপোনালোকৰ সন্মুখলৈ লৈ অনাৰ কাৰণে আমি ইয়াত উপস্থিত হৈছোঁ। আৰু কিছু কথা পাতিম আৰু তেওঁলোকে কেনেধৰণৰ এক্সপেৰিমেণ্ট কৰিছে সেইসমূহো আপোনালোকৰ সন্মুখলৈ লৈ আহিম। এটা বাণিজ্যিক বিৰতি লৈ লৈছোঁ তাৰ পূৰ্বে। এটা চমু বাণিজ্যিক বিৰতিৰ পিছত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে পৰ্যবেক্ষণ, আৰু পৰ্যবেক্ষণ আমি কৰি আছোঁ থলুৱা উদ্যোগীসকলে কি বাটেৰে বাট বুলিছে। আমি আপোনালোকক প্ৰথমে দেখুৱাব খুজিছোঁ যে প্ৰখেনজিৎ মৰাণ, যিজনৰ এই ব্ৰইলাৰ আৰু লেয়াৰ ফাৰ্মত আহি আজি আমি উপস্থিত হৈছোঁ, তাত আমি দেখুৱাব খুজিছোঁ যে তেওঁ দানাও নিজেই প্ৰস্তুত কৰিছে। সৰু এটা উদ্যোগেৰে তেওঁলোকে দানা প্ৰস্তুত কৰাৰ গোটেই প্ৰক্ৰিয়াটো আৰম্ভ কৰিছে। আৰু আইৰিছ গ্ৰুপৰ এয়া আপোনালোকক দেখুৱাব খুজিছোঁ, প্ৰিমিয়াম কোৱালিটি প্ৰডাক্ট তেওঁলোকৰ এই গুদামঘৰত আছে। আমি আকৌ ফাৰ্মখনৰ মাজলৈ যাব খুজিম, যিহেতু এটা বৃহৎ পৰিসৰত তেওঁলোকে এই কাৰোবাৰ কৰাৰ এটা পদক্ষেপ ইতিমধ্যে হাতত লৈছে। আৰু মই ক্ৰমান্বয়ে ভিতৰলৈ গৈ আৰু অকণমান কথা তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম যে কি ধৰণে নিবনুৱাসকলক উপকৃত কৰাৰ কাৰণে তেওঁলোকে কেতবোৰ পদক্ষেপ গ্ৰহণ কৰিছে, এই কথাখিনিও জানিবলৈ চেষ্টা কৰিম। আৰু ইয়াত বিশেষকৈ আপোনালোকক জনাব খুজিছোঁ, ইয়াতো যিটো ঘৰ আপোনালোকে দেখিছে তাত পোৱালি উৎপাদনৰ ব্যৱস্থাটো আছে, আৰু তেওঁলোকে বহু এক্সপেৰিমেণ্ট কৰিছে। আৰু এই এক্সপেৰিমেণ্টৰ মাজত আছে ব্ৰিড বা ইয়াত সঁচ উৎপাদন তেওঁলোকে নিজে কৰিছে। আৰু আমি আপোনালোকক দেখুৱাইছোঁ যে ইয়াত দুটা ভেৰাইটিৰ বা দুটা প্ৰকাৰৰ কণী ইয়াত উৎপাদন হয়, এটা ব্ৰাউন মুগাবৰণৰ আৰু আনটো বগা। এখন বৃহৎ ফাৰ্ম আজি আমি উপস্থিত আছোঁ। এই ফাৰ্মখনৰ বাহিৰেও এনে 30খন ফাৰ্মে অসমৰ কণীৰ বজাৰ দখল কৰিবলৈ সাজু হৈছে, কাৰণ ৰাজ্যত ইমানেই বেছি চাহিদা যে আমি উৎপাদন কৰি শেষ কৰিব নোৱাৰোঁ। সেই কথাখিনি আপোনালোকক জনোৱাৰ উদ্দেশ্যে আমি ইয়াত আহি উপস্থিত হৈছোঁ। আৰু নিবনুৱাসকল উপকৃত কিদৰে হ'ব, তেখেত যিহেতু কণী উৎপাদনৰ সৈতে জড়িত, তেখেত কণী উৎপাদক সন্থাৰো তেখেত সভাপতি, মই তেখেতৰ পৰা সেই কথাখিনি জানিবলৈ চেষ্টা কৰিম। যে মই এটা কথা আপোনাৰ পৰা আৰু জানিবলৈ চেষ্টা কৰিম যে আপুনি নিজে কৰিছে ঠিক আছে, আৰু কিমান লোকক আপুনি উপকৃত কৰিছে, কিমান লোকৰ মাজত এই ব্যৱসায় বা এই কুকুৰা পালন, এই কণী উৎপাদন বা কয়েল ইত্যাদিৰ পোহপালন কিমান তেওঁলোকৰ মনত সজাগতা আনিবলৈ সক্ষম হৈছে বা তেওঁলোকক কি ধৰণে পথ দেখুৱাবলৈ সক্ষম হৈছে? চাওক, মই লেয়াৰৰ ক্ষেত্ৰত ইয়াত যিবিলাক ভিতৰুৱা সমস্যা আছে এই সমস্যাবোৰক লৈ বহুতে সমস্যাত ভোগে। যেনেকৈ ডি বেকিং কেনেকৈ কৰিব লাগে, বহুতৰ সমস্যাত ভোগে, ইয়াত ডি বেকিং কৰা মানুহ নাই। ঠিক তেনেকৈ ভেকচিন কেনেকৈ কৰিব লাগে, মানুহ নাই। মই যিমানক পাৰোঁ, মই এতিয়াও আপোনালোকৰ চেনেলৰ যোগেদি মই ক'ব খোজোঁ যে কোনোবাই যদি আগ্ৰহী, কোনোবাই যদি এই বিষয়খিনিৰ ওপৰত কিবা জনা নাই, মই যি সামান্য জানো এইখিনি ক্ষেত্ৰত মই নিশ্চয় তেওঁলোকৰ লগত সহযোগ। মই যদি আপোনাক কওঁ বা আপোনাৰ পৰা অনুমতি লওঁ, আপোনাৰ ফোন নম্বৰ আমি দেখুৱাব দিব পাৰোঁ আমাৰ স্ক্ৰীণত? নিশ্চয় নিশ্চয়কৈ দিব পাৰে, মই সহযোগ কৰিবলৈ আছোঁ। তাৰ লগতে এইটো কওক যে বেংকৰ পৰা ঋণ ইত্যাদি লাভটো বহুতৰ কাৰণে এটা ডাঙৰ চিন্তাৰ বিষয় হয়, হাতত বহুতৰে মূলধন নাথাকে, গতিকে বেংকৰ ঋণ ইত্যাদি লৈ সেই ঋণ খুজিব পৰা ব্যৱস্থাটো এই কণী উৎপাদনৰ জৰিয়তে সম্ভৱ হয়? একেবাৰে সম্ভৱ, যিহেতু আমাৰ ইয়াত এখন ধুনীয়া বজাৰ আছে আৰু এই বজাৰখনত সদায় আমাৰ উৎপাদন ব্যয়তকৈ আমি বেছি দাম পামেই আৰু পাই আছোঁ। যদি আমি ডেৰ বছৰ দিন মোৰ আজি কণী উৎপাদন বিগত অহা আজি লেয়িঙত অহা আজি ডেৰ বছৰ হ'ল, ডেৰ বছৰ দিনত মই আজি সম্পূৰ্ণতে ভাল উৎপাদন পাই আছোঁ আৰু এই উৎপাদনৰ পৰাই মই গৈ বেংকৰ EMI দি আছোঁ। মোৰতো এইটো নিজৰ পইচা নহয়, মই বেংকৰ পৰা ধাৰ লৈ কাম কৰিছোঁ। আৰু লগতে আৰু এটা খবৰ যে কি, যে এই ইয়াত এটা ছাবচিডি থাকে, এটা গভৰ্মেণ্ট এটা ছাবচিডি থাকে, নবাৰ্ডৰ পৰা এটা ছাবচিডি পায়। গতিকে এই ছাবচিডিৰ ক্ষেত্ৰত আমাৰ অসমৰ থলুৱা ব্যক্তিসকল যথেষ্ট সচেতন নহয়। আৰু বেংক হ'লগৈ এটা ব্যৱসায় প্ৰতিষ্ঠান, ভাল কাষ্টমাৰ বেংকে সদায় বিচাৰি আছে। মই যিসকলে ব্যক্তিক এই বেংক ব্যৱস্থাটোৰ লগত মই নিজে কথা পাতি দিছোঁ, তেওঁলোকৰ দেখোন তেওঁ গোটেইবিলাক বস্তু সঠিকভাৱে থকাৰ হেতুকে তেওঁলোকৰ লোনবিলাক পাছ কৰিছে, তেওঁলোকক ফাইনেন্স কৰিছে, কৰাৰ পিছত সেই ফাৰ্মাৰবিলাকে আজি তাৰিখত বেংকৰ EMI ভালদৰে দি আছে। গতিকে নহ'ব বুলি, নোৱাৰিব বুলি মই কোনো ধৰণে নাভাবোঁ আৰু ইয়াত এটা ভাল সম্ভাৱনীয়তা আছে বুলি মই অনুভৱ কৰোঁ। আৰু যদি কোনো ব্যক্তিয়ে এই ক্ষেত্ৰত আৰু বিশেষ জানিব খোজে, আপোনাক মই অনুমতিয়ে দিলোঁ যে কি মোৰ নাম্বাৰ দিব পাৰে আপুনি, আৰু মোৰ কোনো অসুবিধা নাই, মই তেওঁলোকক সহযোগ কৰিবৰ কাৰণে সদায় প্ৰস্তুত আছোঁ। তেখেতৰ নাম্বাৰ আমি যিহেতু ইতিমধ্যে স্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰিছে, এই নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰিব। যদিহে আপোনালোকে কণী উৎপাদন লগতে ব্ৰইলাৰ কুকুৰা পালন
হাঁহ পালনৰ ক্ষেত্ৰত যিখিনি তেওঁলোকে এক্সপেৰিমেণ্ট কৰিছে বা যিখিনি তেওঁলোকে সম্পৰীক্ষণ কৰিছে সেইখিনিও আপোনালোকে জানিবলৈ সক্ষম হ'ব। আৰু নিজ নিজ ঠাইত অকণমানকৈ হ'লেও আপোনালোকে অকণমানকৈ হ'লেও এই ব্যৱসায়টো আৰম্ভ কৰিব পাৰে, বৃহৎ এক ব্যৱসায়লৈ আপোনালোকে ৰূপান্তৰিত কৰিব পাৰিব, উন্নীত কৰিব পাৰিব, তাত কোনো সন্দেহ নাই। 50টা ব্ৰইলাৰে আৰম্ভ কৰিছিল তেখেতে 2000 চনত। তাৰ পূৰ্বে কেতিয়াবা ঠেলা লৈ গৈছিল, কেতিয়াবা শ্ৰমিক হিচাপে কৰ্মৰত হৈছিল। আজি সেই ব্যক্তিজনে বেংকৰ পৰা কোটি টকাৰ ঋণ পাবৰ যোগ্য হৈছে আৰু তেওঁ এনেধৰণে ফাৰ্ম সাজু কৰিছে আৰু এই ফাৰ্মত ব্ৰইলাৰ উৎপাদন কৰিছে, বিভিন্ন ধৰণৰ সম্পৰীক্ষণ কৰিছে যে প্ৰটিন ভেলু বা প্ৰটিনৰ যিটো গুণগত মান সেইটো অটুট ৰাখি কেনেধৰণে ব্ৰইলাৰ কুকুৰাৰ লগত আমাৰ যি থলুৱা প্ৰজাতিৰ কুকুৰা আছে তাৰ কেনেধৰণে ক্ৰছ কৰিব পাৰি বা শংকৰ প্ৰজাতিৰ বিশেষ কুকুৰা উৎপাদন কৰিব পাৰি সেই কথাখিনি যিহেতু তেওঁলোকে কৰি আছে, গতিকে এইখিনিয়ে আমাৰ থলুৱা সঁচবোৰ একেবাৰে শেষ কৰি দিব নেকি? সেইটো এটা কিন্তু প্ৰশ্ন বহুতৰ মনত আহে। হয় হয়, থলুৱা কুকুৰাক আমি কেনেকৈ আৰু উন্নত কৰিব পাৰোঁ, মই তাৰ ব্যৱস্থা কৰি ভালেখিনি বেলেগ চিমেণ্টৰ পৰা আন বেলেগ ব্ৰিডৰ চিমেণ্টৰ ক্ৰছ কৰি মেলি মই এটা ব্ৰিড ইতিমধ্যে উলিয়াইছোঁ আৰু ব্ৰিডটোত দেখা গৈছে যে কি থলুৱাৰ গুণগত মানতকৈ মানৰ লগত প্ৰায় একেই হৈ গৈছে আৰু ই ডুৱেল পাৰ্পাছত ব্যৱহাৰ হৈছে, কণীৰ কাৰণেও হৈছে আৰু মাংসৰ কাৰণেও হৈছে। আৰু কি কি পৰিকল্পনা মনত ৰাখিছে? না এতিয়া সন্মুখত বিশেষকৈ আমি লেয়াৰ উদ্যোগটোৰ ক্ষেত্ৰত বেছি চকু দি আছোঁ যে লেয়াৰটো যাতে আমি আমাৰ অসমত আমাৰ অসমৰ চাহিদাটো পূৰ কৰিব পাৰোঁ, গতিকে সদূৰ অসম কণী উৎপাদন সন্থাই যথেষ্টখিনি কাৰ্যসূচী হাতত লৈছে, যি য'ত আমি বহু জেগাত মই নিজে গৈ লগ কৰি তেওঁলোকক কওঁ যে কি আপোনালোকৰ অসুবিধা নহয়। এতিয়া সন্মুখত চাওক, ৰঙিয়াত আমাৰ ফাৰ্ম হ'বলৈ গৈ আছে, মৰিগাঁৱত হ'বলৈ গৈ আছে, মৰিগাঁৱতো অহা মাহত পোৱালিয়ে সোমাব, গতিকে চৰাইদেউত হ'বলৈ গৈ আছে, মৰাণত আজি উৎপাদন হৈ আছে, এনেধৰণে বহু জেগাত যি জেগাত মোৰ নিজৰ পকেটৰ ধন খৰচ কৰি মই তেওঁলোকক সহযোগ কৰি আছোঁ। গতিকে এই উদ্যোগটোক আমি উদ্যোগ হিচাপে গঢ়ি তুলিবৰ বাবে চেষ্টা কৰিছোঁ, যিহেতু এই উদ্যোগটোত অসমৰে কেইটামান বদনে আজিৰ পৰা ঠিক 5 বছৰ আগলৈকে তেওঁলোকে প্ৰচাৰ চলাই আছিল যে কি যে ইয়াত কণী নহ'ব, আমাৰ অসমৰ জলবায়ু বেয়া, যিকেইটা তেওঁলোকে বহুত ডাঙৰ ডাঙৰ ডিগ্ৰী ডিপ্ল'মা লৈ তেওঁলোক ভালেসকল ব্যক্তি আছে যিসকল বদনে এই পৰিৱেশটো আমাৰ সাধাৰণ মানুহৰ মাজত তেওঁলোকে হিঁচৰিত কৰি ৰাখিছিল, গতিকে এই হিঁচৰিত পৰিৱেশটোৰ পৰাই আজি এই উদ্যোগটো বহুত পিছুৰাই গ'ল। নহ'লে বেলেগ ৰাজ্যবিলাক আজি চাওক, আপুনি কেৱল অন্ধই নহয়, আজি পঞ্জাৱত উৎপাদন বহুত ভাল, আজি গৈ উত্তৰ প্ৰদেশত উৎপাদন বহুত ভাল, হাৰিয়ানাত উৎপাদন বহুত ভাল, আজি পঞ্জাৱত বাহিৰৰ পৰা কণী নাযায়, পঞ্জাৱত কণী পঞ্জাৱে ওলোটাই বেলেগ ৰাজ্যক কণী দিয়ে, কিন্তু অসমৰ ক্ষেত্ৰত সম্পূৰ্ণ এটা ওলোটাৰ পৰিৱেশ আজি তাৰিখলৈকে বিৰাজ কৰি আছে। গতিকে এই যে পৰিৱেশবিলাক আচলতে নিৰন্তৰ নথকাৰ কাৰণত ব্ৰইলাৰ বজাৰখন কিয় বেয়া হ'বলৈ পালে, ব্ৰইলাৰ বজাৰখনত কেইজনমান 3-4জন মানুহে বজাৰ নিৰ্ধাৰণ দাম নিৰ্ধাৰণ কৰিব পৰা হ'ল, ইমান অসমৰ ব্যাগম ডিপাৰ্টমেণ্টবিলাক ক'ত হৈ থাকিল যে 3-4জন ব্যক্তিয়ে আজি বজাৰ এখনত দাম নিৰ্ধাৰণ কৰে আৰু এটা ব্যাগম বিভাগ মানে তেওঁলোক নিতালে নিতাল নিপাল্টি হৈ থাকে, গতিকে আচৰিত বিষয়। ক'ত হয় এইবিলাক? এইবিলাক উত্তৰ পূৰ্বাঞ্চলত হয়, ভাৰতবৰ্ষৰ বেলেগ ৰাজ্যত হ'ব নোৱাৰে, গতিকে বেলেগ ৰাজ্যত থলুৱা উদ্যোগীবিলাকে। ডাঙৰ কথাটো হ'ল যে কমিছনৰ অংকত থলুৱা যিসকল উৎপাদক, থলুৱা যিসকল ব্যৱসায়ী, তেওঁলোকৰ এই মুহূৰ্তত যদি আমি কওঁ যে পেটত এটা থিয় গুৰ যেন তেওঁলোকে শুধাইছে, ক'বলৈ বেয়া শুনিবলৈ বেয়া এনেধৰণৰ কথাবোৰ, কিন্তু এয়াই হৈ আছে। আৰু বিয়াগম যিসমূহ বিভাগ আছে, যে পশুধন উন্নয়ন নিগমৰ পৰা আদি কৰি এনে বহু বিভাগ য'ত একো একোজন বিষয়া বহি থাকে, য'ত একো একোজন অধ্যক্ষ উপাধ্যক্ষ থাকে, তেওঁলোকে কৰে কি আৰু এইসকল লোকে কৰিছে কি, এবাৰ তুলনা হোৱা উচিত বুলি আমি ভাবিছোঁ আৰু সেয়েহে আমি আহি উপস্থিত হৈছোঁ। মই আৰু এটা কথা আপোনাৰ পৰা জানিব খুজিছোঁ, আপুনি মুখ্যমন্ত্ৰী বা কৃষি আৰু পশুপালন মন্ত্ৰীৰ সৈতে গোটেই বিষয়টো সন্দৰ্ভত আলোচনা কৰিছে? হয় হয়, মই মুখ্যমন্ত্ৰীৰ লগত এই বিষয়টো লৈ বহুত দীঘল সময়ে আলোচনা কৰিছোঁ, তেখেতে যথেষ্ট গুৰুত্ব সহকাৰে বিষয়খিনি লৈছে আৰু পশুপালন মন্ত্ৰীৰ লগতো মই ব্যক্তিগতভাৱে আলোচনা কৰিছিলোঁ, তেখেতেও গুৰুত্ব সহকাৰে লোৱা বুলিয়ে মই অনুভৱ কৰোঁ। মই আশা কৰোঁ তেওঁলোকে যাৱতীয় ব্যৱস্থা হাতত যাতে লয়, যাৱতীয় ব্যৱস্থা হাতত ল'লেহে আচলতে কেৱল বাহিৰৰ পৰা কোম্পানী আনিলে অসমত গৈ অসমখন বহুত কিবা চহকী হৈ যাব নহয়, অসমৰ পৰা অসমত যিবিলাক বাহিৰৰ পৰা কোম্পানী আহে তেওঁলোকে কিন্তু অসমৰ থলুৱা নিযুক্ত থলুৱা ব্যক্তিসকলত কৈও অসমৰ যিখন নীতি নিৰ্দেশ নিয়ম আছে তাত থলুৱা ব্যক্তিসকলক কিমান নিয়োগ দিব লাগে তাত যদি এবাৰ ভাল পৰীক্ষা কৰি চোৱা যায় তেতিয়া গম পোৱা যাব তেওঁলোকে তালি টোপলাই আন বাহিৰৰ পৰা বহু ব্যক্তি লৈ আহি ইয়াত সংস্থাপিত অসমত উদ্যোগৰ নামত তেওঁলোকে ইয়াৰ পৰা ছাবচিডি লয়, অসমৰ উদ্যোগৰ নামত ইয়াৰ পৰা বৃহৎ বৃহৎ সুবিধা আদায় কৰে, কিন্তু নিয়োগৰ ক্ষেত্ৰত এটা সাংঘাতিক সন্দেহ থাকি যায়। আচ্ছা এটা কথা কওক যে আপোনালোকে ইয়াত ছাবচিডি পাব, আপোনালোকে যি আজি কাম কৰি আছে ঋণ ইত্যাদি লৈছে, আপোনালোকেও একো এগৰাকী উদ্যোগী ক্ষুদ্ৰ হওক
বৃহৎ উদ্যোগী যিয়ে নহওক আপোনালোকো উদ্যোগী, গতিকে আপোনালোকৰ প্ৰতিও সমদৃষ্টি চৰকাৰে ৰাখিছেনে এই ছাবচিডিৰ ক্ষেত্ৰত? ন ছাবচিডিৰ ক্ষেত্ৰত কি হ'ল, এইটো এটা নবাৰ্ডৰ বিষয়। নবাৰ্ডে ছাবচিডিবিলাক যেতিয়া বেংকে ক্লেইম কৰে, তাৰপিছত নবাৰ্ডে বেকেণ্ডেড ছাবচিডি, তাৰপিছত নবাৰ্ডে ছাবচিডিবিলাক এৰিব লাগে। কিন্তু আমাৰ 2-4 ব্যক্তি ইতিমধ্যে ছাবচিডি সোমাই গৈছে, কিন্তু এতিয়ালৈকে আমাৰ কেইখনমান ফাৰ্মৰ সোমোৱা নাই। মই আশা কৰোঁ যে ফাণ্ড আহিছে বুলি আমি গম পাইছোঁ, গতিকে খুব সোনকালে ফাণ্ড ছাবচিডিবিলাক সোমাই যাব আৰু এইটো দুদিন পিছত হ'লে ছাবচিডিবিলাক সোমাব টকা আহিব আহিব। আমি আপোনালোকক দেখুৱালোঁ যে এনে এখন বজাৰ আমাৰ ইয়াত আছে, এনে কিছু সম্ভাৱনা আমাৰ মাজত আছে। পূৰ্বতে আমি মাছ বিশেষকৈ বাহিৰৰ পৰা ক্ৰয় কৰিব নলগীয়া এটা পৰিস্থিতি আছিল, খাল বিল মাছেৰে ভৰি আছিল। একেধৰণে কুকুৰা পালন, হাঁহ পালন, গাহৰি পালন, মৌ পালনেৰে বহু লোক স্বাৱলম্বী হৈছিল। বহু লোকে এই নিজ নিজ অঞ্চলসমূহত এখন এখন বিশেষ বজাৰ দখল কৰি ৰাখিছিল, কিন্তু এতিয়া সেই দিন নাই। সেই দিন ঘূৰি অহাটো বিচাৰিছে প্ৰতিজন অসমীয়াই। আমি কৈছোঁ যে থলুৱা জন থলুৱা মন বনিজত ধৰ অসমীয়া নহ'লে মৰ, এই ধৰণে যিবোৰ কথা আমি আলোচনা কৰি থাকোঁ, এই আপ্তবাক্যশাৰী আমি সাৰোগত কৰি প্ৰসেনজিৎ মৰাণেই হওক বা আন 10 বিভিন্ন ক্ষেত্ৰত মনোনিৱেশ যিসকলে কৰি আছে তেওঁলোকে বাদ দেখুৱাব। আপোনালোককো আমি দেখুৱালোঁ, আপোনালোকক কুকুৰা পালন আৰু হাঁহ পালনৰ জৰিয়তে, কণী উৎপাদনৰ জৰিয়তে স্বাৱলম্বী হ'ব পৰা কি কি ব্যৱস্থা আছে তাৰ এটা আভাস আপোনালোকক দিলোঁ। ইয়াৰ পিছত আমি আপোনালোকক দেখুৱাম যে পৰ্যটন উদ্যোগত আপুনি মই কিদৰে সম্পৃক্ত হ'ব পাৰোঁ, কিদৰে পৰ্যটন উদ্যোগটোক ন মাত্ৰা দিব পাৰোঁ, ক'ত ক'ত আমি বেংকৰ পৰা সাহায্য লাভ কৰিব পাৰোঁ, কৰ্মমুখী আন্দোলনে কি ৰূপ ল'ব পাৰে। থলুৱা মন বনিজত ধৰ অসমীয়া নহ'লে মৰ, এনেধৰণে বিভিন্ন সময়ত অসমীয়াক কৰ্মমুখী আন্দোলনৰ প্ৰতি উৎসাহিত কৰি অহা বহু কথা আমি শুনি আহিছোঁ। সহস্ৰ সংগ্ৰামৰ পৰা কৰ্মমুখী এক আন্দোলনলৈ ৰূপান্তৰিত হৈছে এই মুহূৰ্তৰ পাটকাই ৰিজৰ্ট। পাটকাই ৰিজৰ্ট দেখাত এখন ৰিজৰ্ট, দেখাত এখন বাণিজ্যিক প্ৰতিষ্ঠান, কিন্তু ইয়াৰ আঁৰত এদল অসমীয়া আছে। আমি আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে সহস্ৰ বিপ্লৱী হিচাপে এসময়ত হাতত বন্দুক তুলি লোৱা জিতেন দত্তই এই পাটকাই ৰিজৰ্টৰ শুভাৰম্ভণি ঘটাইছে। মাকুমত ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা নাতি দূৰৈত অৱস্থিত এই পাটকাই ৰিজৰ্ট আমি আপোনালোকক দেখুৱাব খুজিছোঁ। ইয়াত সকলো মনোৰঞ্জনৰ দিহা কৰা হৈছে আৰু বিশেষকৈ থলুৱা যিসমূহ উপাদান, সেই উপাদানসমূহৰ জৰিয়তে বাহিৰৰ পৰ্যটকক এই অঞ্চলটোৰ প্ৰতি আকৰ্ষিত কৰাৰ এটা চেষ্টা কৰিছে জিতেন দত্ত আৰু তেওঁৰ সংগীসকলে। আমি এই মুহূৰ্তত জিতেন দত্তৰ কাষলৈ যাব খুজিছোঁ আৰু লগতে পাটকাই ৰিজৰ্টনো দৰাচলতে কেনেদৰে গঢ় দিয়া হৈছে সেয়া আপোনালোকক দেখুৱাব খুজিছোঁ। আমি বাৰম্বাৰ পোষকতা কৰি আহিছোঁ যে অসমীয়াই কৰ্মমুখী আন্দোলনত যদি ভৰি নিদিয়ে তেতিয়াহ'লে অসমীয়াৰ বিপৰ্যয় অনিবাৰ্য, আৰু সেই কথাখিনি সাৰোগত কৰি আজি একাংশ লোক ওলাই আহিছে। বিভিন্ন ক্ষেত্ৰত আমি মন কৰিছোঁ যে পৰ্যটন উদ্যোগটোক এক নতুন মাত্ৰা দিয়াৰ প্ৰয়াস বিভিন্ন প্ৰান্তত আমি দেখিবলৈ পাইছোঁ আৰু তাৰে এক চানেকি জিতেন দত্ত ডাঙৰীয়াই দাঙি ধৰিছে এই মাকুম অঞ্চলত। আপুনি ৰিজৰ্টৰ গৰাকী হ'ল, এতিয়া এখন ৰিজৰ্ট আৰম্ভ কৰিছে, মাকুমৰ এই অঞ্চলটোৱে কিয় নহয়? আচলতে কি, এই বিশেষকৈ তিনিচুকীয়া জিলাত বা ডিব্ৰুগড় জিলাত খুব এটা অভাৱ অনুভৱ আছিলে ল'ৰা ছোৱালীবিলাকৰ। আমাৰ ডিগবৈ এতিয়া ল'ৰা, মোৰ ল'ৰাটোৱে হওক বা অন্যান্য ল'ৰা, এতিয়া IOCৰ নিজস্ব চুইমিং পুল আছে য'ত য'ত কোনো ধৰণৰ, তাতোকে আমাৰ IOCৰ এমপ্লয়ীৰ বাহিৰে কোনেও চুইমিং কৰিব নোৱাৰে বা ইয়াৰ ল'ৰা ছোৱালীবিলাকে খেলিবৰ কাৰণে তেনেকুৱা জেগা নাই, গুৱাহাটীলৈ যাবলগীয়া হয়। গতিকে এটা তেনেধৰণৰ মোৰ এটা পৰিকল্পনা আছিলে যে মই এখন বনাম ৰিজৰ্ট য'ত ল'ৰা ছোৱালীবিলাকে খেলিব পাৰিব, চুইমিং শিকিব পাৰিব, এটা অকণমান সময় কমচে এঘণ্টা ডেৰ ঘণ্টা ইয়াত এনজয় কৰি পেলাই এসাঁজ ভালকৈ খাই যাব পাৰিব, এই পৰিকল্পনা আছিলে। এই জেগাত মাটি এখিনি পোৱাৰ কাৰণে এইখিনি মাটিয়ে লৈ আমি ইয়াতে আচলতে পৰিকল্পনাটো কৰিলোঁ। এই ঠাইডোখৰৰ এটা বিশেষত্ব আছে যে আমি মন কৰিছোঁ তিনিচুকীয়াৰ পৰা আপুনি যদি বাইপাছ হৈ আহে বেছি সময় নালাগে। আমি দেখুৱাই আছোঁ যে এই মুহূৰ্তত ইয়াত যিটো পৰিৱেশ, এই পৰিৱেশটো আপোনালোকে চাওক যে আৰম্ভ হোৱাৰ লগে লগেই বিভিন্নজন ঢাপলি মেলিছে। জিতেন দত্ত বুলি ক'লে এনেও অলপ উৎসুকতা থাকে আৰু জাতীয় যিকোনো ইছ্যুত মাত মাতি অহা এজন ব্যক্তি হিচাপে কেতিয়াবা বিতৰ্ক, কেতিয়াবা আমি মন কৰিছোঁ যে আপোনাক বিভিন্নজনে আদৰো কৰে, সম্ভাষণো জনায়, কেতিয়াবা বিৰোধো হয়। গতিকে এনে এক পৰিৱেশৰ মাজত জিতেন দত্ত বুলিলেই এটা কৌতূহল, জিতেন দত্তইনো কি কৰিছে সেই কথাখিনি জানিবলৈ বিভিন্নজনৰ মন। আমি দেখুৱাব খুজিম ইয়াৰ কটেজসমূহ আৰু এগৰাকী ব্যক্তি আছে, ক'ৰ পৰা আহিছে আপুনি? আমি ডুমডুমা হাতো পাই হয়,
কেতিয়া গম পাইছে এইখন রিজর্টৰ বিষয়ে? আমি আজি হৈ গল 15 দিনমান আগতে আমি মানে ফেসবুকত পালো, হেৰি ভাল লাগিলে, তাৰপিছত মানে যাম, কেতিয়া যাম কেতিয়া যাম কেনেকৈ লাগি আছে, আজি সময় পালো বোলে পৰিয়াল লৈ আহিছে, পৰিয়াল লৈ আহিছে। ঠিক আছে, ধন্যবাদ, আমি দেখুৱাই আছো আপোনালোকক, আৰু লগতে অকণমান আমি ইয়াৰ পৰিৱেশটো দেখুৱাবলৈ যত্ন কৰিম, যে ইয়াৰ ৰেষ্টুৰেণ্ট হওক, ইয়াৰ যিহেতু চিলড্ৰেন এম্যুজমেণ্ট পাৰ্ক হওক, এই সকলোখিনি ব্যৱস্থা ইয়াত ৰখা হৈছে। আৰু আপুনি পৰিয়াল লৈ আহিলে ইয়াত এটা বিনন্দীয়া পৰিৱেশ নিশ্চয় দেখিবলৈ পাব, আৰু আমি ইয়াৰ যিসকল ইয়ালৈ অহা অতিথি আছে তেওঁলোকৰ পৰাও জানিবলৈ চেষ্টা কৰিম, আমি তেওঁলোকৰ কাষ চাপিব খুজিম। ক'ৰ পৰা আহিছে? আমি তিনিচুকীয়া পাইছোঁ। হয়, এই ৰিজৰ্টখন এই অঞ্চলত নতুনকৈ স্থাপন হৈছে, কি ক'ব খুজিব? ভাল লাগিছে, নতুন এটা কনচেপ্ট লৈ তেওঁলোকে আহিছে, আৰু মানে যেনেকৈ তিনিচুকীয়াত দেখা যায় এনেকুৱা ধৰণৰ নাই, ল'ৰা ছোৱালীলৈ আহি ঘূৰিব পৰা। আৰু তিনিচুকীয়াৰ পৰ্যটনত প্ৰয়োজন আছিলে নে এখন? এখন অতি লাগিছিলে, তো অভাৰঅল ভালেই পাইছোঁ, আহি এনভাইৰনমেণ্টটো ভাল লাগিছে। ঠিক আছে, আপোনাৰ ঘৰ? হয়, মাঘেৰিটাৰ পৰা আহিছে। ওচৰতে নতুন ৰিজৰ্ট এখন হৈছে, শুনিছোঁ যে ইয়াতে মানে জিতেন দত্তই খুলিছে বুলি গম পালোঁ, আৰু আমি সেইকাৰণে আমি কৈছোঁ যে জিতেন দত্ত বুলিলেই কৌতূহল এটা থাকে, জিতেন দত্তই কি কৰিছে, ভাল কৰিছে নে বেয়া কৰিছে, ভাল কৰিছে, যিটো পদক্ষেপ লৈছে তাৰমানে আমি খুব দেখি ভালো লাগিছে, আনন্দিত হৈছোঁ, আৰু লগতে আমি চাবলৈও আহিছোঁ, খাবলৈও আহিছোঁ ইয়াতে। ঠিক আছে, সুন্দৰ, আপোনালোকে বহক খাওক, আৰু কাৰোবাৰ নিশ্চয় জন্মদিনো আছে। মোৰ ল'ৰা ছোৱালী দুটা, ল'ৰা আৰু বোৱাৰী, মানে আজি বিয়াৰ দিন পৰিছে, সেইকাৰণে মানে বিবাহ বাৰ্ষিকী, আজি সেইকাৰণে কেক কাটি পেলাই আমি ইয়াত আনন্দ কৰিম বুলি আহিছো। আমাৰ ফালৰ পৰা থাকিল অভিনন্দন, শুভেচ্ছা, দেই, ধন্যবাদ। হয়, আমি কৈছোঁ যে কৰ্মমুখী আন্দোলনৰ প্ৰয়োজন আছে, সহস্ৰ সংগ্ৰাম বহুত হ'ল, ৰাজপথত আন্দোলন বহুত হ'ল, কিন্তু লাগে কৰ্মমুখী আন্দোলন, যি আচলতে থলুৱাসকলক উদ্ভাসিত কৰিব পাৰে, আৰু আমি কৈছোঁৱেই যে থলুৱা জন থলুৱা মন, বনিজত ধৰ অসমীয়া নহ'লে মৰ, এনেধৰণে কথাবোৰ কৈ থকা হয়, কিন্তু কাৰ্যক্ষেত্ৰত ৰূপান্তৰিত কৰিবলৈ বহু লোকে বহু প্ৰচেষ্টা হাতত লৈ বিফল হয়। আমি ভাবিম বা আশা কৰিম যে এই যি ৰিজৰ্ট ইয়াত স্থাপন হৈছে, ইয়াত 100% থলুৱাই যাতে কাম পায়, বা তেওঁলোকে যাতে স্বনিৰ্ভৰশীল হ'ব পাৰে জিতেন দত্তৰ এই উদ্যোগৰ জৰিয়তে। আমি একেবাৰে প্ৰাৰম্ভিক পৰ্যায়ত আৰম্ভ হোৱাৰ লগে লগে আহিছোঁ, আৰু আহি এইটো চেষ্টা কৰিছোঁ যাতে অসমীয়া যিসকল লোক, তেওঁলোকে বিশেষকৈ এই অঞ্চলৰ পৰ্যটনৰ উন্নয়নৰ কাৰণে কেনেধৰণৰ পদক্ষেপনো গ্ৰহণ কৰিছে, সেইখিনি যাতে আপোনালোকক দেখুৱাব পাৰোঁ, সেই উদ্দেশ্য আগত ৰাখি আমি আহিছোঁ। আৰু ইয়াত যিহেতু বিভিন্নজন নিয়োজিত হৈছে জিতেন দত্তৰ লগত, আপুনি? মোৰ ঘৰ যোৰহাটত, জিতেন্দ্ৰ ককাইদেৱে মোক এই অনুষ্ঠানটি সজাবৰ কাৰণে, ইণ্টেৰিয়ৰ ডিজাইনিং কৰিবৰ কাৰণে সুবিধা প্ৰদান কৰিলে। জিতেন ককাইদেৱৰ লগত বহু দিনৰ পৰা চিনাকি, এটা কথা শুনি খুব ভাল পাব, তেখেতে এক সাংঘাতিক এক উদ্যোগীকৰণ হৈছে, বিভিন্নজনে কৰ্মসংস্থাপন পাইছে, আমাৰ খোৱা সামগ্ৰীৰ পৰা যি মাছ মাংস সকলো বাহিৰৰ পৰা যি লোকেল থলুৱা যিসকল লোক আছে তেখেতক ইয়াত কৰ্মসংস্থাপন দিছে। ক'ব গ'লে ইয়াত সাংঘাতিক এক এমপ্লয়মেণ্ট জেনেৰেট হৈছে ইয়াত, আপুনি দেখা পাব অকল সকলো থলুৱা যিখিনি আমাৰ ওচৰৰ চুবুৰীয়া মানুহ আছে, আৰু আমাৰ ওচৰৰ মাইকী মানুহ যথেষ্ট হাউচ কিপিঙত আমি ইয়াত ইউজ কৰিছোঁ। হয়, আৰু ইয়াৰ যিসকল যুৱক তেওঁলোকে ইয়াত স্থানীয় যিসকল যুৱকসকল আৰু স্থানীয় যিসকল ওচৰ দাঁতি কাষৰীয়া যিবিলাক দোকান আছিলে, সেই দোকানবিলাককে লাগিলে সৰু দোকানকে হওক, তেওঁলোককেই গোটেই খাদ্য সামগ্ৰী যোগান দিবৰ বাবে ভেণ্ডৰ হিচাপে ইয়াত নিয়োগ কৰা হৈছে। ঠিক আছে, খুব সুন্দৰ এটা ব্যৱস্থাপনাৰ অধীনত ইয়াত কাম কাজসমূহ হৈ আছে, আমি আপোনালোকক কৈছোঁ। আৰু ইয়াত পৰ্যটকক আকৰ্ষণ কৰাৰ কাৰণে, তিনিচুকীয়া জিলালৈ অহা বিভিন্ন প্ৰান্তৰ পৰ্যটকক আকৰ্ষণ কৰাৰ উদ্দেশ্যেই এই পাটকাই ৰিজৰ্টৰ আৰম্ভণি ঘটোৱা হৈছে। আৰু ইয়াত আমি কৈছোঁ যে AC ৰেষ্টুৰেণ্ট ইত্যাদিও আছে, কটেজ নিৰ্মাণ কৰা হৈছে, ইয়াৰ যি কিটচেন বা পাকঘৰ সেয়াও আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। এবাৰ ৰেষ্টুৰেণ্টখনৰ ভিতৰলৈ যাবলৈ চেষ্টা কৰিম, ৰেষ্টুৰেণ্টৰ ভিতৰত কি হৈ আছে সেই কথাখিনি আমি জনাৰ প্ৰয়াস কৰিম। আমি কৈছোঁ যে ইয়াত এই পাটকাই ৰিজৰ্টৰ এখন সুন্দৰ ৰেষ্টুৰেণ্ট ইয়াত আছে, আৰু ইয়াত ৰেষ্টুৰেণ্টৰ ব্যৱস্থাপনাখিনি আমি দেখুৱাবলৈ যত্ন কৰিম, আৰু ইয়াৰ যিসকল কৰ্মচাৰী তেওঁলোকো যথেষ্ট উৎসাহী ইয়াতে আছে। হয় হয়, কি নাম? মৃদু পৱন গগৈ। এতিয়া কি দায়িত্ব? এতিয়া মানে মেনেজমেণ্টটো মই চাই আছোঁ AS GM, আৰু বাকী ইয়াত এতিয়া কি হৈ আছে, আপোনাৰ 30% বা 40% আমাৰ যোনখিনি এক্সপিৰিয়েঞ্চ হোল্ডাৰ আছে, এবাউট হোটেল ইণ্ডাষ্ট্ৰি নলেজ আছে, তেওঁলোকক নিয়োগ কৰা হৈছে, আৰু বাকী আমাৰ যোনখিনি থলুৱা ফ্ৰেছাৰ্ছ আছে এই ওচৰে পাঁজৰে মাকুম এৰিয়া বা তিনিচুকীয়া এৰিয়া, এইখিনিকে তেওঁলোকক লৈ পিনে মানে তেওঁলোকক ট্ৰেইন আপ কৰি আমি ৰেডি কৰি আছোঁ।
তো তেওঁলোকে যাতে পিছলে আৰু ভাল ক'ৰবাত সংস্থাপন পায় বা আমাৰ ইয়াতে ইন ফিউচাৰটো গোটেইটো কৰিব পাৰে কাম, সেই হিচাপে কামটো ঠিক কৰা হৈছে। নাই নাই, আমি খুব ভাল পাইছোঁ দেখি এই মুহূৰ্তলৈ আমি যি দেখিছোঁ আৰু ইয়াৰ অসমীয়া যুৱকৰ সংস্থাপনৰ এটা পথ মুকলি হৈছে ইয়াত, আৰু সেই পথটোৱে হৈছে পাটকাই ৰিজৰ্ট। আমি কোৱা নাই যে এইখন উজনি অসমৰ একমাত্ৰ ৰিজৰ্ট, কিন্তু আমি এই কথাটো ক'ব খুজিছোঁ যে এখন সংগ্ৰামৰ পথাৰৰ পৰা আহি জনগোষ্ঠীয় খাদ্য সম্ভাৰৰ লগতে বিভিন্ন প্ৰান্তৰ খাদ্য সম্ভাৰৰ এটা পৰিচয় লৈ ইয়াৰ ৰাইজৰ মাজত বিলাবলৈ যত্ন কৰা হৈছে। তাৰ লগতে এই কথাখিনিও আমি উল্লেখ কৰিব লাগিব যে আমি যদিহে বনিজত নধৰোঁ, অসমীয়াই যদি বনিজত নধৰে, বেপাৰ বাণিজ্যত যদি আমাৰ হাত নাথাকে আৰু উৎপাদন যদি থলুৱাভাৱে নহয়, অসমীয়া জাতি কক বকাই থাকিব লাগিব অনাগত বহু সময়লৈ। আৰু সেই কথাখিনি ইয়াত নিশ্চয় সাৰোগত কৰি জিতেন দত্ত আৰু তেওঁৰ সংগীসকল আগবাঢ়িছে, আৰু ইয়াৰ মেনেজমেণ্টতো আমি কৈছোঁ আপোনালোকক যে ইয়াৰ থলুৱা যিসকল শিক্ষিত যুৱক তেওঁলোক আছে। আৰু ইণ্টেৰিয়ৰটো এবাৰ দেখুৱাবলৈ যত্ন কৰিম এই মুহূৰ্তত। ইয়াত ৰেষ্টুৰেণ্টখন মূলতঃ এইখন, তাৰ ভিতৰলৈ ব্যৱস্থা আছে, কেবিনৰ ইত্যাদিৰ ব্যৱস্থা আছে, কটেজৰ ব্যৱস্থা আছে, এই সকলোখিনি লৈ ইয়াত এই ৰিজৰ্টখন গঢ় লৈ উঠিছে। ইয়াৰ মই অকণমান পাইছোঁ ইয়াৰ ক'ৰ পৰা আহিছে আপুনি? ডিব্ৰুগড়ৰ পৰা। ৰিজৰ্টৰ বিষয়ে ক'ত শুনিলে? ৰিজৰ্টৰ বিষয়ে আমাৰ প্ৰশাসন জোঁৱাই ক'লে যে শদিয়া ব্ৰিজৰ পৰা আহি কিনে ইয়াত ৰিজৰ্টৰ কাৰণে আহিলোঁ। আমি কথা পাতিম জিতেন দত্ত ডাঙৰীয়াৰ সৈতে আৰু লগতে ইয়াৰ যিসকল ইয়ালৈ আহিছে, বিভিন্ন ঠাইৰ পৰা অতিথি আহিছে, তেওঁলোকে পৰিয়ালৰ সৈতে আহিছে, তেওঁলোকে অকণমান ইয়াত প্ৰমোদ বিহাৰ কৰিবলৈ আহিছে, চুইমিং পুলৰ ব্যৱস্থা আছে, সেই সকলোখিনি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। তাৰ পূৰ্বে এটা চমু বাণিজ্যিক বিৰতি লৈ লৈছোঁ। এটা চমু বাণিজ্যিক বিৰতিৰ পিছত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। এটা বিশেষ উদ্দেশ্য আগত ৰাখি আজি আমি ইয়াত আহি উপস্থিত হৈছোঁ, এয়া হ'ল পাটকাই ৰিজৰ্ট। জিতেন দত্তই আৰম্ভ কৰিছে, আলফা নেতা জিতেন দত্তৰ কৰ্মমুখী আন্দোলন হিচাপে তেওঁ ইয়াক অভিহিত কৰিব খোজে। আৰু আমি আপোনালোকক কৈছোঁ ইয়াত চুইমিং পুল বা এই চুইমিং পুলত আপুনি যিসকল আহিব তেওঁলোকে সাঁতুৰিব পাৰিব, একে সময়তে সাঁতোৰৰ প্ৰশিক্ষণৰ এটা ব্যৱস্থা তেওঁলোকে ৰাখিব, এম্যুজমেণ্ট পাৰ্ক আছে কণ কণ ল'ৰা ছোৱালীসকলৰ বাবে, আৰু একে সময়তে পৰিয়ালৰ জ্যেষ্ঠসকলেও ইয়াত উপভোগ কৰিব পাৰিব। এটা সময়ত সশস্ত্ৰ সংগ্ৰামত বিশ্বাস ৰখা এই লোকসকলক কিয় কৰ্মমুখী আন্দোলনে টানিছে, সেই কথাখিনি আমি জিতেন দত্তৰ মুখেৰেই জানিবলৈ যত্ন কৰিম। মই জিতেন দত্ত ডাঙৰী আপোনাৰ কাষলৈ আহিব খুজিছোঁ। এতিয়া কথা হৈছে যে আমি বিভিন্ন ক্ষেত্ৰত কৈ আহোঁ যে ৰাজপথৰ আন্দোলন, জংঘলৰ পৰা চলোৱা আন্দোলন ইত্যাদি অকণমান আমি পৰিহাৰ কৰিবৰ হ'ল, আমাক এতিয়া লাগে বনিজ বাণিজ্যত অসমীয়াৰ যিটো অংশগ্ৰহণ সেইটো সুনিশ্চিত কৰিব লাগে, সেইটোৱে মূল উদ্দেশ্য। নিশ্চয় নিশ্চয়, চাওক 79ৰ পৰা অস্তিত্ব ৰক্ষা আন্দোলন, তাৰপিছত স্বাধীন অসম, স্বাধীন অসমৰ আন্দোলন, তাৰপিছত অন্যান্য আন্দোলন, কেবৰ ওপৰত আন্দোলন, NRCৰ ওপৰত আন্দোলন, এই অকল আমি কেৱল আন্দোলন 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 কৰি গোটেই যুৱ প্ৰজন্মটোৰ কৰ্ম বিমুখ এটা অৱস্থালৈ লৈ গুচি গ'লোঁ। কৰ্ম সংস্কৃতিৰ সংস্কৃতি ইমান কৰিব পৰা কোনো ধৰণৰ কৰ্মসূচী কোনো সংগঠন নল'লোঁ, ফলত কি হৈছে আমাৰ নিবনুৱা সমস্যাৰ বৃদ্ধি পাইছে। এটা ল'ৰাখিনি এটা যেতিয়া শিক্ষাৰ পৰা আঁতৰি আহিছে নিবনুৱা সমস্যা বৃদ্ধি পাইছে, আৰু পিছত যেতিয়া উপায় নাই পেলাই আজি বেংগালোৰ চেংগালোৰত চকীদাৰ চাকৰি কৰিবলগীয়া হৈছে। আৰু এটা কথা আমি স্পষ্ট, যেতিয়ালৈকে অৰ্থনৈতিকভাৱে আমি সবল নহ'ম তেতিয়ালৈকে কোনো এটা জাতি স্বাধীন হ'ব নোৱাৰে, কোনো এটা জাতি স্বাধীন চিতিভাৱে জীয়াই থাকিব নোৱাৰে, অৰ্থনৈতিকভাৱে আমি টনকিয়াল হ'বই লাগিব। সেইকাৰণে আমি আজিৰ তাৰিখত জাতিটোক অৰ্থনৈতিকভাৱে সবল কৰিবৰ কাৰণে প্ৰথমতে গোটেই যুৱ সমাজক ভৰিৰ ওপৰত থিয় কৰাব লাগিব, আৰু সেই উদ্দেশ্যে আমি ইতিমধ্যে কাম কৰিছোঁ আৰু নিজেও তাৰ আদৰ্শ দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ। ঠিক আছে, মই এই মুহূৰ্তত অকণমান ভিতৰলৈ যাবলৈ যত্ন কৰিম, এটা কটেজ আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম যে ইয়ালৈ যিসকল আহিব পৰ্যটক তেওঁলোকে ইয়াত থকাৰ ব্যৱস্থাটো কেনেধৰণৰ, তেওঁলোকৰ কাৰণে কি কি ধৰণৰ বন্দোবস্ত কৰা হৈছে, আমি এটা কোঠালি মাত্ৰ আপোনালোকক দেখুৱাবলৈ আগৰ ফালে অকণমান যাবলৈ যত্ন কৰিম। মই জানিব খুজিছোঁ আহিছেনে ইয়াত মানুহ থাকি? এতিয়া অলমষ্ট আমাৰ 15-20 দিনৰ বুকিং আছে, বুকিং আছে, যিসকলে আহিছে তেওঁলোকে ইয়াৰ যিটো প্ৰাকৃতিক পৰিৱেশত তেওঁলোকে মুগ্ধ হৈছে, আৰু যিহেতু আমাৰ সকলো থলুৱা খাদ্য নিজে মাছ ধৰি খাব পাৰে, হয়তো আপোনালোকে দেখিছে নিজে মাছ ধৰিব, মাছ ধৰি আমাৰ কিচেনত তেওঁলোকে বনাই দিব, গতিকে তেওঁলোকে সেই সুবিধাটো পোৱাৰ কাৰণে বেছি আগ্ৰহ প্ৰকাশ কৰিছে। এতিয়া কথাটো হ'ল আমি বাৰু ইয়ালৈ আহিছোঁ একেবাৰে অসমীয়া মানুহে কৰা কাম, অসমীয়া ল'ৰা ছোৱালীয়ে ইয়াত যিহেতু জড়িত হৈছে সেই কথাখিনি আমি দেখুৱাবলৈ আহিছোঁ। গুৱাহাটী মহানগৰ বুলি ক'লে আমি নকওঁ, কাজিৰঙা বুলি ক'লেও আজিকালি ক'বলৈ অসুবিধা হয়, কাৰণ
তাত ইতিমধ্যে তেওঁলোকে যিসকল এই ব্যৱসায়ৰ সৈতে জড়িত, ৰিজৰ্ট ব্যৱসায়ৰ সৈতে জড়িত, তেওঁলোকে সকলো ধৰণে তেওঁলোকে শিক্ষিত হৈ লৈছে, তেওঁলোকে প্ৰশিক্ষিত আৰু প্ৰশিক্ষিত তেওঁলোকক কৰি এই ব্যৱসায়ৰ উত্তৰণ ঘটাবলৈ তাৰ মালিকপক্ষই ইতিমধ্যে চেষ্টা চলাইছে। কিন্তু তিনিচুকীয়া বুলি ক'লে এতিয়াও সেই উদ্যোগটোৱে বিশেষ মাত্ৰা লাভ কৰা নাই। পাটকাই ৰিজৰ্টৰ বাহিৰেও ইয়াত কেইখনমান আছে ৰিজৰ্ট, যিকেইখনে অৱশ্যেই আশানুৰূপ সঁহাৰি কিছুমান লাভ কৰিছে কিছু লোকৰ পৰা, কিন্তু পাটকাই বুলি ক'লে কিয় আপুনি আহিব বা ইয়াত আহি আপুনি কি বেলেগ মাত্ৰা লভিব সেই কথাখিনি নিশ্চয় লক্ষণীয় হ'ব। আৰু ইয়াত বতৰ আপোনালোকে জানে, যিহেতু মাৰ্ঘেৰিটা বা তাৰ নিকটৱৰ্তী অঞ্চলসমূহ তিনিচুকীয়া জিলাৰ এই অৰুণাচলৰ সীমান্তৱৰ্তী যিসমূহ এলেকা আছে, গতিকে এই এলেকাসমূহত ইয়াৰ বৈচিত্ৰ্যৰে ভৰপূৰ ইয়াৰ বতৰ, হঠাৎ বৰষুণ হঠাৎ ৰ'দ আৰু তেনে এক পৰিৱেশৰ মাজত এইখন ৰিজৰ্ট আছে। আৰু এটা কোঠালি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম, ইয়াৰ ইণ্টেৰিয়ৰ যিগৰাকী কৰিছে তেওঁ আমাৰ লগত আছে। আৰু কেতিয়ালৈ, কেতিয়াৰ পৰা আৰম্ভ হৈছে ইয়াত মানুহ থাকিবলৈ? আপুনি কৈছে যে 15 দিনমানলৈ বুকিং আছে, কোন 15 দিনলৈ বুকিং হৈ আছে? ছটা কটেজ হয়, 15 দিনলৈ বুকিং হৈ আছে। এতিয়া আহিছেনে থাকিছেনে? হয় হয়, তেখেতসকলে এটা কথাই ভাল লাগিছে, এক অদ্ভুতপূৰ্ব সঁহাৰি। মানুহবিলাকে এনেকুৱা ধৰণে বুকিং কৰিছে যে তেওঁলোকক লাগেই, মানে যিকোনো পৰ্যায়ে, মই কৈছোঁ যে ৰুম নাই তথাপিও লাগে। গতিকে সেই সঁহাৰিত নিশ্চয় আমাৰ জিতেন ককাইদেউ যথেষ্ট মানে সকাহ পাইছে বুলি মই ভাবোঁ। থলুৱা জন থলুৱা মন, বনিজত ধৰ অসমীয়া নহ'লে মৰ, এই যি শ্লোগান শেহতীয়াকৈ বিভিন্নজন অসমীয়াই দি আহিছে বিভিন্ন মাধ্যমত, সেইখিনি সাৰোগত কৰাৰ এটা প্ৰতিফলন আমি ইয়াত দেখিবলৈ পাইছোঁ। আৰু প্ৰতিজন অসমীয়া এইদৰে সফল হওক, আৰু যিসকল উদ্যমী আছে, যিসকল উদ্যোগী আছে, অসমীয়া যুৱক যিসকলে সপোন দেখিছে, তেওঁলোকেও সপোনসমূহ পূৰ কৰিবলৈ চেষ্টা কৰক, নহ'লে কিন্তু অসমীয়াৰ গণতন্ত্ৰ আজিৰ তাৰিখত আৰু বেলেগ নাই। আজিৰ অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ।